কাছাৰ গড়কাপ্তনিত পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি নিম্নমানৰ কামেৰে ঠিকাদাৰ জ্যোতিৰঞ্জনৰ লুণ্ঠন নিৰ্মাণৰ পিছতেই বিধ্বস্ত নৱনিৰ্মিত পথ কাছাৰ জিলাৰ লক্ষীপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত লক্ষীপুৰৰ পৰা পালৰবন্দ পথৰ দৃশ্য এয়া দীৰ্ঘদিন ধৰি সামুকীয়া গতিত চলিছে গুৰুত্বপূৰ্ণ পথছোৱা নিৰ্মাণৰ কাম তথ্য অনুসৰি কাছাৰ গড়কাপ্তনিৰ অধীনৰ 3.1 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথটো নিৰ্মাণৰ বাবে 2017 আৰু 18 বৰ্ষতে আবণ্টন দিয়া হৈছিল ARMF আঁচনিৰ অধীনত প্ৰায় 2 কোটি টকা আনহাতে পথটোৰ নিৰ্মাণৰ ঠিকা লাভ কৰিছিল জ্যোতিৰঞ্জন দে নামৰ এইগৰাকী গড়কাপ্তনি বিভাগৰ প্ৰথম শ্ৰেণীৰ ঠিকাদাৰে জানিব পৰা মতে 3.1 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱা নিৰ্মাণৰ কাৰ্য আৰম্ভ হৈছিল বিগত লোকসভা নিৰ্বাচনৰ পূৰ্বে আনহাতে প্ৰাপ্ত তথ্য অনুসৰি ঠিকাদাৰ জ্যোতিৰঞ্জন দেৰ হৈ পথছোৱাৰ কাম কাজ চোৱা চিতাৰ দায়িত্বত আছিল মুকেশ পাণ্ডে নামৰ এগৰাকী শাসকীয় দলৰ নেতা কিন্তু পৰিতাপৰ কথা এয়াই যে আজি পৰ্যন্ত সম্পূৰ্ণ নহল লক্ষীপুৰ পালৰবন্দ পথৰ 50% নিৰ্মাণ কাৰ্য ইয়াৰ বিপৰীতে পথটোৰ নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰ বাহিনীৰ ব্যাপক দুৰ্নীতিৰ লিপ্ত হোৱাৰ অভিযোগ উঠিছে সৰ্বত্ৰ চাওক বৰ্তমানলৈকে নিৰ্মাণ হোৱা পথছোৱাৰ অৱস্থা কোটিটকীয়া পথ নিৰ্মাণস্থলীত নাই কোনো নিয়ম মাফিক থাকিবলগীয়া ফলকৰ ব্যৱস্থা অতি নিম্নমানৰ কামেৰে পথটো নিৰ্মাণ কৰাৰ বাবে এতিয়া নৱনিৰ্মিত পথটোতে চলিছে মেৰামতিৰ কাম চটাচটকৈ এৰিছে ব্লেক টপিং স্থানীয় ৰাইজৰ অভিযোগ পথ নিৰ্মাণস্থলী আজি পৰ্যন্ত উপস্থিত হোৱা নাই বিভাগীয় দায়িত্বত থকা কাছাৰ গড়কাপ্তনিৰ সহকাৰী অভিযন্তা সঞ্জীৱ কানু ৰাইজৰ বিস্ফোৰক অভিযোগ অভিযন্তা সঞ্জীৱ কানুৱে মিলি ঠিকাদাৰ জ্যোতিৰঞ্জন দে আৰু মুকেশ পাণ্ডে পথছোৱা নিৰ্মাণৰ নামত আশ্ৰয় লৈছে ব্যাপক অনিয়মৰ কিন্তু এজ পার এস্টিমেট কতটা থিকনেস হইতো কতখানি ব্ল্যাক টপিক দেওয়া হইতো এটা তো মানে ইঞ্জিনিয়ারে এস্টিমেট দিত সাইট ইঞ্জিনিয়ার এখানে কোনোদিন দেখা নাই সাইট ইঞ্জিনিয়ার আসতে লাগে আর বোর্ডটা কত কোটি টাকা স্যাংশন হয়ে গেছে একটা তো বোর্ড লাগে এই বোর্ডটাও এখন দেওয়া নাই আপনারা দেখতে পাইবে এখনো কতটা মানে রাস্তা ভাঙা আছে আর নতুনভাবে রিপেয়ারিং আবার শুরু হয়ে গেছে কাজ শুরু হয়েছে না রিপেয়ারিং শুরু হয়ে গেছে আমি জানি না কত টাকা কিন্তু সাব কন্ট্রাক্ট ভাবে করছে বলে রাজু পাণ্ডে মুকেশ পাণ্ডে আচ্ছা করে বলে আমরা বিজেপির একটা নেতা আছে গড়কাপ্তনি বিভাগৰ বৰমৰীয়াৰ হস্তক্ষেপৰ দাবী লক্ষীপুৰ পালৰবন্দ পথ নিৰ্মাণৰ নামত সংঘটিত এনে অনিয়মৰ সন্দৰ্ভত এতিয়া স্থানীয় ৰাইজে বিচাৰিছে বিভাগটোৰ বৰমৰীয়াৰ হস্তক্ষেপ তারা এই কাজ কিরকম করছে যেরকম রাস্তার কাজ হইল যে মেঘ তুফান না হইবার সময় কাজ করতে আছে তারা যেদিন মেঘ তুফান হইবার সময় ওই সময় তারা কাজ শুরু করে কাজ হইলেও যদি ওরকম কাজ ডুপ্লিকেট কাজ করলে যদি আমরা এমনি ঘুমাইয়া রইব না আমরা এখন পর্যন্ত আজ পর্যন্ত আমরা কাজ বন্ধ করব না কাজ এখন নিয়মিত 2 দিন 3 দিন পর্যন্ত আমরা এক সপ্তাহ বাড়াইব ওরকম কাজ করিয়া করলে যদি আমরা কাজ বন্ধ করব আর উপরে লেভেল থেকে মানুষ হ্যাঁ তোমরা কাজটা ঠিক আছে তার কাজটা ঠিক আছে বলি যদি আমরা পাবলিক মানব না কাজ না ঠিক না হইলে যদি আমরা গভর্নমেন্ট যেরকম একশন লইব এই প্রতি আমরা যাইব উল্লেখ্য যে কাছাৰৰ এগৰাকী শাসকীয় দলৰ ব্যাগম নেতাৰ অতি ঘনিষ্ঠ এগৰাকী ঠিকাদাৰ আকৌ জিলা বিজেপি এগৰাকী কাৰ্যকৰী সদস্য
যাৰ সুবাদতে ঠিকাদাৰ জ্যোতিৰঞ্জন দে লাভ কৰি আহিছে বিভিন্ন পথ নিৰ্মাণৰ কাম কিন্তু পূৰ্বেও দেৰ বিৰুদ্ধে উত্থাপিত হৈ আহিছে বহু দুৰ্নীতিৰ অভিযোগ এই সন্দৰ্ভত পৰ্যায়ক্ৰমে আমি দেখুৱাম বহু বিস্ফোৰক তথ্য ভিডিঅ' জাৰ্নেলিষ্ট নৈতিকশীল আৰু আহাদুৰৰ সহযোগত শিলচৰৰ পৰা অভিজিত ভট্টাচাৰ্যৰ ৰিপৰ্ট ভিজন প্ৰাগ